সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মুৰালেতি ভিডিঅ'লৈ। আজি ভাবিলোঁ সৰুকৈ এটা ব্লগছ বনাওঁ। আজি মই নিজে কৰা দুটামান ডি আই ৱাই আপোনালোকক দেখুৱাওঁ, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু মই বনাইছিলোঁ ধানৰ ফুলি আৰু চেইন। যেতিয়া মই আজৰি টাইম পাইছিলোঁ আগতে, তেতিয়া মই বনাইছিলোঁ, বিক্ৰী কৰিছিলোঁ আচলতে ধানৰ ফুলি আৰু চেইন। কিন্তু এতিয়া মই ছোৱালী হোৱাৰ পৰা টাইমেই পোৱা নাই, এতিয়া বিশেষকৈ তাইক টাইম দিব লাগে, সেইটো কাৰণে মই পৰা নাই। আকৌ তাই যেতিয়া অকণমান ডাঙৰ হ'ব তেতিয়া মই আকৌ বনাম। তো চাংঘৰ বৰকচোন কেনেকুৱা লাগিলে জনাব চাই পেলাই, কমেণ্ট কৰি পেলাই। আৰু লগতে মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু। আৰু কাষতে থকা বেল আইকনটো বজাই দিব, তেতিয়া মোৰ নতুন ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব। তেতিয়াহ'লে এতিয়া বৰকচোন চাওঁগৈ। আৰু লগতে মই এটা ফল খাইছিলোঁ, আপোনালোককো দেখুৱাওঁ। এই ফলটো বহুতে খাইছে, আৰু নামটো কি জনাবচোন, যিসকলে খোৱা নাই এবাৰ খাই চাব। মই জনামতে বহুত বেছি প্ৰটিন আছে ফলটোত, খাই মই ভালেই পাওঁ, যেতিয়া পাওঁ ক'ৰবাত পালে লৈ আহোঁ খাবৰ কাৰণে। তো ঠিক আছে, ব'লকচোন চাওঁগৈ কেনেকুৱা লাগিলে আজি ভিডিঅ'টো জনাব চাই পেলাই। কৰিছিলোঁ মই দাঁত কাগজ দি, পিছাইডে আছিলে দাঁত কাগজ। তাৰপৰা মই এইবিলাক যে দেখিছে এইবোৰ উল দি পেলাই কৰিছিলোঁ, আৰু এইখিনি হ'ল কাগজ। এই কাগজত মই কালাৰিং পেপাৰ মাৰি দিছোঁ, দি পেলাই কৰিছিলোঁ। আৰু এয়া পাথৰ, এইবিলাক হ'ল মোৰ ফুলিৰ পাথৰ আছিলে, মণি আছিলে, এইবিলাক ফুলি পাথৰ, এইবিলাক ফুলি পাথৰ দিয়ে কৰিলোঁ। ঘৰত যিখিনি বস্তু মই পেলাই দিওঁ সেইখিনি দিয়ে কৰিছিলোঁ। এইটো মোৰ ফাৰ্ষ্ট ডি আই ৱাই আছিলে, সেইটো মই ফাৰ্ষ্ট কৰিছিলোঁ। তাৰপাছতে মই এইটো মোৰ হাজবেণ্ডৰ চাকৰি হোৱাৰ পাছত ফাৰ্ষ্ট ড্ৰেছ পিন্ধি উঠা ফটো আছিলে এখন। এখন মই এনেকৈ ধুনীয়াকৈ এনেকুৱাকৈ বনাই থৈ দিছিলোঁ, তেওঁ বিৰাট পচন্দ কৰে এইটো বস্তু, বহুত বেছি হেপ্পী হৈছিলে তেওঁ। এই ছাইডৰ পাথৰকেইটা ছোৱালীয়ে এৰুৱাই দিলে এইফালে থকা, সেইখন মই বনাইছিলোঁ, তেওঁ এইখন বহুতেই ভাল পায়। আৰু তেওঁ এইখনকে সদায় সজাই থ'ব দিয়ে সদায়, মই সেইকাৰণে এখন সজাই ৰাখোঁ। তেওঁ মানে বহুত বেছি ভাল পায় এইখন, এইটো তেওঁ ড্ৰেছ পিন্ধা প্ৰথম ফটো আছিলে একপি। সেইকপি মই সেইকাৰণে এনেকৈয়ে ৰাখিলোঁ যাতে চিনটো থাকি যাওক সদায়। কৰিছিলোঁ মই কাগজ দি, তলত যিখন প্লেটৰ নিচিনা আছে সেইখন হ'ল গোটেইখন কাগজ, সেইখন বাউণ্ডেৰীটো দিলোঁ কাগজেই দি। মই এইকেইটা মোৰ মেডিচিন খোৱা আছিলে টেমা, এইকেইটা মোৰ বিৰাট পচন্দ হ'ল, সেইকাৰণে মই এনেকৈয়ে আঠা দি পেলাই আৰু লগাই দিয়ে। এইটো হ'ল ধানৰ, এনেকৈ বনাই দিছোঁ মই ধান দি পেলাই, দুটা ধানৰ হয় দুটা। আৰু এই ছাইডত এয়া পাথৰ লগাই দিছোঁ এনেকৈ দি পেলাই, মই এইটো বনাই থৈছিলোঁ। মোৰ এই মেডিচিন খোৱা টেমাকেইটা ইমান ভাল লাগিল, পেলাই দিব ইচ্ছাও নগ'ল, সেইকাৰণে মই এনেকৈ বনাই পেলাই থৈ দিলোঁ। দেখিবলৈও বিৰাতেই ধুনীয়া লাগিলে। দাঁত কাগজ দি বনাইছোঁ মই, এইটো এনেকৈ দাঁত কাগজৰ পুতুলটো মেৰিয়াইছোঁ, মেৰিয়াই আৰু এইটো মোৰ শাৰী পাথৰ আছিল লগাই দিলোঁ। দি এইটো হ'ল আইচক্ৰীমৰ বাতি, খাই পেলাই পেলাই দিয়া নাই, এনেকৈ আঠা লগাই দিলোঁ। দি ছাইডত এইখিনি চামুচ লগাইছিলোঁ, এখন চিডি ডিছ আছিল পুৰণা, ডিছখনৰ ওপৰত এনেকৈ চামুচখিনি আঠা লগাই দিছোঁ। দি পেলাই আৰু কালাৰ কৰি পেলাই ওপৰত পাথৰ দি দিছোঁ সৰু সৰু, আৰু ছাইডতো এইকেইটা পাথৰেই দিছোঁ। দি পেলাই এইটো এনেকৈ বনাই দিছোঁ, এইটো চাই পেলাই ক'বচোন কেনেকুৱা লাগিছে জনাব, ভাল লাগিছে নে নাই। এইটো মই বনাইছোঁ মেংগ' জুচৰ বটল কাটি পেলাই, এনেকৈ বটলটো আধা কাটি পেলাই, সৰু বস্তুবিলাক মোৰ বহুত ভাল লাগে, কাটি এনেকৈ বনাই দিলোঁ। এইটো দি পেলাই এতিয়া মানি প্লান্ট এটা সোমোৱাই থৈ দিছোঁ, মিষ্টাৰ লগত লৈ গৈছিল কিন্তু বিশেষ কাৰণত ৰাখিব নোৱাৰিলে, নোৱাৰি পেলাই লৈ আহিলে, মই সেইকাৰণে এনেকৈ থৈ দিছোঁ। তেওঁ ভাল পায়, পচন্দ কৰে এইটো। আৰু এইখিনি ছাইডত দেখিছে নহয় এইবাৰ শামুকৰ কিবা আগৰ দিনৰ হেৰি আছিলে, মই ৰাখি থ'লোঁ, ৰাখি থৈ এইখিনিও এনেকৈ কালাৰ কৰি ইয়াত লগাই দিলোঁ, দাঁত কাগজখনত লগাই দিলোঁ। দি পেলাই মাজত মই ৰাখিছিলোঁ ফুলৰ হেৰি এটা, ফুলৰ টাব এটা সৰু, কিন্তু সেইটো আঁতৰাই দিলোঁ। দি পেলাই এনেকৈ এইটো মানি প্লান্ট দি থ'লোঁ। এতিয়া মাজত ইয়াতে ভাবি আছোঁ কিবা এটা বনাই পেলাই এইখিনিত আকৌ লগাই দিম, তেতিয়া দেখিবলৈ ভাল লাগিব, সেইবুলি ভাবি ৰাখিছোঁ। কেনেকুৱা লাগিছে বাৰু জনাবচোন, এইটো মোৰ বিৰাট ভাল লাগে। অকণমান দিছে এইযোৰ বনালোঁ ধান দি পেলাই, ধান এনেকৈ কালাৰ কৰি পেলাই লগাইছোঁ, লগাই মাজত এইকেইটা পাথৰ দি দিছোঁ যাতে চেইনটো আহি থাকক, সেইবুলি এনেকৈ লগাই দিছোঁ। কেনেকুৱা লাগিছে জনাবচোন। মই বনালোঁ বাঙি গুটি দি পেলাই, খাবলৈ বাঙি এটা আনিছিলে, তাৰপাছত মই গুটি কেইটামান এনেকৈ ৰাখি থ'লোঁ, থৈ পেলাই মই এডাল এনেকৈ বনালোঁ, বনাই এইখিনি পাথৰ লগাই দিলোঁ আৰু এইখিনি কালাৰ কৰি দিলোঁ মই, দি পেলাই এনেকৈ মণি লগাই ল'লোঁ আৰু। তো কেনেকুৱা লাগিছে জনাবচোন, মোৰ বিৰাট ভাল লাগিছে। ছিম্পুলকৈ বনালোঁ কাৰণ বাকীখিনি মোৰ নৰখিল, সেইকাৰণে মই এডাল এনেকৈ ছিম্পুলকৈ বনাই ল'ব লগা হ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন, পাৰিছোঁ নে নাই ক'বচোন বনাবৰ কাৰণে। এনেকৈ মই এনেকৈ ভাল লাগিল, এনেকৈয়ে ৰাখি দিলোঁ। এইটোৰ নামটো বাৰু জানেনে, যিসকলে জানে জনাবচোন। এইটো খাবলৈ বহুত ধুনীয়া মিঠা হয়, ভিতৰত বহুত বহুত সৰু সৰুকৈ ফুটা থাকে, আৰু এইটো খাই মই বহুত ভাল পাওঁ।
তো সেইকাৰণে আপোনালোককো দেখুৱালোঁ, নামটো কোনে কোনে জানে জনাবচোন কমেণ্ট কৰি পেলাই। কেনেকুৱা লাগিলে জনাব, পাৰিছোনে নাই সেইটো ক'ব, ডিআই ৱাই কেইটা কৰিবলৈ আৰু চেইন ফুলি এইবিলাক বনাব পাৰিছোনে নাই জনাব। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ, পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।